Namaskar, swagatam ya druto hongbad. Malkasar Bharat Bangla himanto BSFৰ guli nihoto hoise John Surang Guru Harbrakari guli nihoto hua Surang Guru Harbrakari to Malkasar thana relekar Kukurmara gaur Sahinur Islam nikha Bangla dekholo Surang Guru niar khomote BSFe guli salona koran mrityu khote Sahinuror. Usotar madhyame Suranta porikha nokol jugan hori nilambito holo adhyaksha Kasar College or adhyaksha Dr. Siddhartha Shankar Nathong nilambon shikha bibhagor porikha grihote atmiyok jugan horisil nokol. খারিজৰ বাবে চৰকাৰৰ সমৰ্থন দিয়া দুই কংগ্ৰেছী বিধায়কৰ পদ কবলক্ষ্য বহন্ত দাসৰ বিধায়ক পদ খারিজৰ বাবে বিধানসভাৰ অধ্যক্ষক জনাব আবেদন বিখবাদী বিধায়কৰ বিৰুদ্ধে কঠোৰ হৈছে কংগ্ৰেছ মিজোৰামৰ মিয়ানমাৰ অধৰ্ণাৰ্থী হিবিৰত লাগিল ভয়ংকৰ জুই হিবিৰত জুই সূত্ৰপাতৰ পিছতে হৰণাৰ্থীৰ মাজত হাহাকাৰ সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক হঠাৎ ৰাজ্যত বতৰৰ পৰিৱৰ্তন হিতৰ বিদায়খনৰ ঢুলি কুলি পৰিবেশৰ মাজতে বাঢ়িছে জাৰৰ প্ৰকোপ ধূলিময় পৰিবেশৰ পৰা পৰিত্ৰাণ পাবলৈ এটা বৰষুণৰ আহাত এতিয়া ৰাজ্যবাসী অসমত বহাগ বিহুৰ পিছত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ আছে সম্ভাৱনা 16 এপ্ৰিলৰ পিছত অসমত লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা দুটা পৰ্যায়ত অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব পাৰে বৰাক উপত্যকাত প্ৰথম পৰ্যায়ত দ্বিতীয় পৰ্যায়ত ব্ৰহ্মপুত্ৰ উপত্যকাত নিৰ্বাচনৰ সম্ভাৱনা মহানগৰীৰ নাৰেংগীৰ হাউচিং কলনী চুৰিকাণ্ড হাউচিং কলনীৰ বাসিন্দা ডাউনটাউন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নাৰায়ণ চন্দ্ৰ তালুকদাৰৰ ঘৰত ভাৰতীয় হিচাপে থকা ৰবি কুমাৰ প্ৰসাদৰ ঘৰত চুৰ সোমাল ঘৰত কোনো নথকাৰ সুযোগতে চুৰে লুটপাত চলালে চিচিটিভিত বন্দী হ'ল দৃশ্য প্রকাশ পালে 2023-24 ইকোনমিক সার্ভে মতে অসমত এবছৰৰ নিবনুৱাৰ সংখ্যা 10,34,613 জন বৃদ্ধি হৈছে 2021 চনত বৃদ্ধি পাইছিল 22,125 জন বিপৰীতে 2022 চনত আছিল 32,34,738 জন অসমত শিক্ষিত নিবনুৱাৰ সংখ্যা এবছৰত বৃদ্ধি 58,770 জন মাজুলী আৰক্ষীৰ জালত পৰা 5 জন হুটখুৰৰ তিনি জনক আদালতত হাজির করালে আরক্ষীয়ে কিন্তু জিন্তু বড়া জিন বড়া আর অজিত বড়া মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজির করা আদালতে জামিন নাকচ কৰিছে তিনি অনুজ্ঞাপত্র বিহীন হুদৰ ব্যৱসায়ৰ লগত জড়িত ব্যক্তিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ৰাজ্যত হুটখুৰাৰ বিৰুদ্ধে চলিছে তীব্র অভিযান আৰক্ষীৰ এইবোৰ শিলচৰত এবাৰ মহিলা সহ তিনি হুটখুৰক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে আৰক্ষীৰ জালত হুটখুৰ হেমা বেগম লস্কৰ খাইৰুল হুছেইন লস্কৰ আৰু দিলবাহাৰ আলম চৌধুৰী নগাঁৱৰ বৰকন্দলী নৃশংস এক হত্যাকাণ্ড মাতৃকন্যাক খপিয়াই হত্যা কৰিলে বৰ দেউতাকে দাৰখাপত থিতাতে নিহত হৈছে মাতৃ জিমিনা তাতি মুমূৰ্ষ অৱস্থাত জিএমচিএইচত ভৰ্তি কৰোৱা হৈছিল কন্যা জিনা তাতি ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিলে বৰ দেউতাক মুৰুলী তাতিয়ে নিউজ 18ৰ কেমেৰাৰ সন্মুখত হীৰক জ্যোতি পাঠক ভেলেণ্টাইন ডেৰ নিশা কংকন তালুকদাৰৰ লগত আছিল আই টেন বাহনখন এতিয়া পলাতক অপহৰণ আৰু হিট এণ্ড ৰানৰ চাৰি অভিযুক্ত বৃন্দাবন ট্ৰেভেলছৰ পৰা কংকনে লৈছিল সেই বাহনখন ভুক্তভোগী যুৱক যুৱতীকে লৈছিল হীৰক জ্যোতি দুয়োগৰাকী যুৱক যুৱতীয়ে লৈছিল আৰু হীৰক জ্যোতি পাঠকৰ নাম গোৱালপাৰা ৰাগিয়াৰ বলবলা চান্দমাৰীত ৰাইজে খেদি খেদি আটক কৰিলে নকল সোণ বিক্ৰী কৰা প্ৰবঞ্চকক ৰিয়াজুল ইছলাম নামৰ এজন যুৱকে গাঁওখনৰ ফুলবাৰ আলী নামৰ এজন লোকৰ সৈতে মিলি মধ্যপ্ৰদেশত বিক্ৰী কৰি আহিছে সোণ আৰক্ষীৰ উপস্থিতিত দুয়োকে আটক কৰি থানালৈ লৈ যায় বিজেপি বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী ঘোষণা কৰাই নাই কিন্তু ডিব্ৰুগড়ত চলিলেই নিৰ্বাচনী প্ৰচাৰ বিজেপি কংগ্ৰেছ তথা আন ৰাজনৈতিক দলতকৈ ক্ষিপ্ৰতাৰে ডিব্ৰুগড়ত আগবাঢ়িছে আম আদমী পাৰ্টী ৰাষ্ট্ৰীয় নেতাক লৈ সৰু সৰুকৈ সভা আয়োজন কৰি তুংগত এতিয়া অপপ্ৰচাৰ গৌৰীসাগৰৰ সুন্তলি চিগাত নিশা বাছ দুৰ্ঘটনাত প্ৰতিৰোধ নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমাল গৈ এখন নৈশ বাছ কথপি প্ৰাণৰ ক্ষেত্ৰীজনৰো অধিক যাত্ৰীৰ গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল বাছখন তামোলপুৰ দীঘিলিপাৰত পথ দুৰ্ঘটনা ক্ষমা কৰিব দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে দুজনকৈ লোক এখন বাইক মিনি ট্ৰাকে প্ৰচণ্ড বেগত খুন্দিওৱাৰ ফলতে সংঘটিত হয় দুৰ্ঘটনা আহত দুয়োজনকে উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰিছে গুৱাহাটীলৈ হাইলাকান্দিত ফাদিল হল এইচএছৰ প্ৰশ্নকাকত হাইলাকান্দিৰ ভিক্টৰিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সংঘটিত ঘটনা পৰীক্ষা আৰম্ভ হোৱাৰ 40 মিনিটৰ ভিতৰতে হোৱাটছএপে ফাদিল হল প্ৰশ্নকাকত ঘটনা সন্দৰ্ভত এজন ছাত্ৰক আটক কৰিছে হাইলাকান্দি আৰক্ষীয়ে প্ৰসংগ নলবাৰী বৰহৰ কুচিৰ মাতৃপুত্ৰৰ মৃতদেহ উদ্ধাৰৰ ঘটনা বৰ্তমান পলাতক স্বামী জগদীশ হালৈ সংবাদ মাধ্যমত অহা তথ্য অনুসৰি বহিঃৰাজ্যলৈ পলায়ন কৰিছে জগদীশ হালৈ জাইকাৰ দ্বাৰা যেতিয়া সম্পূৰ্ণ পানী দিয়াৰ ব্যৱস্থা হ'ব তেতিয়া পানীৰ কানেকশ্যন ল'বলৈ সম্পত্তি কৰ দিব লাগিব যদি সম্পত্তি কৰ নিদিয়ে তেতিয়াহ'লে পানী যোগানো ব্যাহত হ'ব জল বৰ্ডৰ সৈতে গুৱাহাটী পৌৰ নিগমে হৈছে চুক্তি আৰু সংবাদমেলত এই বিষয়ে উল্লেখ কৰিলে মেয়ৰ মৃগেন হৰণীয়াই বিগত বৰ্ষৰ 130 কোটি আৰু চলিত বৰ্ষত 60 কোটি টকাৰ সম্পত্তি কৰ লাভ কৰিছে পৌৰ নিগমে তালিকাভুক্ত কৰিছে 50টা বাণিজ্যিক কেন্দ্ৰ আৰু ঘৰক য'ৰ পৰা চিল কৰা হ'ব সম্পত্তি ইতিমধ্যে কেইবাজনৰ সম্পত্তি কৰা হৈছে চিল এই কথা জনাইছে মৃগেন হৰণীয়াই গোচাইগাঁও ডাইনী সন্দেহৰ অন্ধবিশ্বাসৰ কবলত পৰি এজন বৃদ্ধাক হত্যা কৰিলে অতি নিৰ্মমভাৱে দুষ্কৃতিকাৰীয়ে চোকা অস্ত্ৰৰে ডিঙি কাটি হত্যা কৰিছে মাইনু হাছন নামৰ বৃদ্ধাগৰাকীক অচিনাক্ত দুৰ্বৃত্তই হত্যা কৰিছে বৃদ্ধাগৰাকীক গোচাইগাঁও হত্যা পুৰাৰ পাহাৰ পৰৰ এই ঘটনা
ডাইনী অন্ধবিশ্বাসত বৃদ্ধা গৰাকীক হত্যা জড়িত অভিযোগত তিনিজনক আটক কৰিছে শেহতীয়াকৈ আৰক্ষীয়ে মাৰাথন জেৰা চলাইছে ধৃত ফিল্মন হেমৰণ লক্ষীৰাম মাৰ্ডি আৰু গোপনা মাৰ্ডি সনপুৰ ভাৰপ্ৰাপ্ত উপ পঞ্জীয়কক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইমব্ৰাঞ্চে পুনৰ গ্ৰেপ্তাৰ কৰিলে জুৰি শৰ্মা ভূমি জালিয়াতি গোচৰ গ্ৰেপ্তাৰ কৰিছে সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ভূমি জালিয়াতিৰ অভিযোগ পূৰ্বে আন এটা গোচৰত গ্ৰেপ্তাৰ হৈছিল জুৰি শৰ্মা ভৰলুমুখৰ এটুকুৰা ভূমি দালাল চক্ৰৰ নামত পঞ্জীয়ন কৰিছিল আৰু এই গোচৰতে গ্ৰেপ্তাৰ হৈছে বহু বিষয়া কৰ্মচাৰী আৰু দালাল কিলাপুৰ বাৰত পুনৰ উচ্ছেদ অভিযান পাঠকুৱেৰীৰ মেগজিনৰ বিষ্ণুনগৰৰ প্ৰশাসনৰ উচ্ছেদ জি এম ডি এ জিলা প্ৰশাসনে উচ্ছেদ চলাই তিনিটা বাসগৃহত নিতুল লহকৰ ৰুবুল লহকৰ সৰলা পাটগিৰি ঘৰ উচ্ছেদ কিলাপুৰ পাৰত বাসিন্দাই সুপ্ৰিম কোৰ্টত উচ্ছেদৰ বিৰুদ্ধে জনাইছিল দিছিল গোচৰ আৰু এই গোচৰত আদালতে স্থগিতাদেশ জাৰি কৰিছিল প্ৰথমে গোচৰটোক লৈ আদালতে পুনৰ ৰায়দান কৰা জি এম ডি এ চলালে উচ্ছেদ অভিযান শিলাকু উচ্ছেদিত ৰাইজক ক্ষতিপূৰণ দিয়াৰ দাবীত সচলত উচ্ছেদিতৰ প্ৰতিবাদ হৈছে আৰু শিলাকুত উচ্ছেদৰ বলি হোৱা প্ৰতিটো থলুৱা পৰিয়ালক শীঘ্ৰে পুনৰ সংস্থাপন আৰু যথোপযুক্ত ক্ষতিপূৰণ প্ৰদান কৰাৰ দাবীত সচলত ৰূপায়ণ কৰা হৈছে অনিৰ্দিষ্টকালীন অৱস্থান ধৰ্মঘট কাৰ্যসূচী খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত অসমৰ উত্তৰা গগৈৰ দ্বিতীয়টো পদক লাভ মহিলাৰ 200 মিটাৰ বাটাৰফ্লাই ইভেণ্টত ৰূপৰ পদক লাভ কৰিছে উত্তৰাই আৰু চণ্ডীগড় বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিত্ব কৰা উত্তৰা গগৈয়ে মহিলাৰ 50 মিটাৰ বাটাৰফ্লাই ইভেণ্টতো লাভ কৰিছিল পদক অসমৰ মাটি নাগালেণ্ড বন বিভাগৰ গুণ্ডাকৰ সংগ্ৰহ কৰি গৈছে ব্যাপক প্ৰতিক্ৰিয়া মীৰাপানী সৰুপানীৰ পৰা শিল কঢ়িওৱা ডাম্পাৰ জব্দ কৰি 2000কৈ ধন দাবী কৰাৰ অভিযোগ নাগালেণ্ড বন বিভাগৰ বিৰুদ্ধে অনলাইন টিপি থকাৰ পিছতো ডাম্পাৰ চালকসকলক ধন বিচাৰি হাৰাশাস্তি কৰাৰ গুৰুতৰ অভিযোগ মীৰাপানীৰ চন্দনপুৰৰ উখা জিলাৰ পৰা বন বিভাগৰ এটা দল আহি অসমৰ ভূমি তালাচী চলোৱাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে অঞ্চলটোৰ ঘটনা সন্দৰ্ভত সীমান্তত নিয়োজিত 142 নম্বৰ চি আৰ পি এফক অৱগত কৰা হৈছে যদিও ঘটনাস্থলীত উপস্থিত হোৱা নাই অসম প্ৰশাসনৰ কোনো এজন লোক জনতা ভৱনৰ মুখ্যমন্ত্ৰীৰ পুৰণি সভাকক্ষত আত্মসহায়ক আঁচনিৰ অধীনত গ্ৰাফিক্স ডিজাইন ইউনিট বিতৰণ অনুষ্ঠান মন্ত্ৰী পীযুষ হাজৰিকাই বিতৰণ কৰিলে গ্ৰাফিক্স ডিজাইন ইউনিট ৰাজ্যৰ প্ৰতিটো সমষ্টিৰ অনুসূচিত জাতিৰ নিবনুৱা যুৱকক সংস্থাপিত কৰাৰ উদ্দেশ্যৰে বিশেষ পদক্ষেপ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ সংবাদমেল মিছন বসুন্ধৰা সন্দৰ্ভত সংবাদমেল পাতিলে মিছন বসুন্ধৰা 2.0 প্ৰায় সম্পূৰ্ণ হ'ব হৈছে শীঘ্ৰে প্ৰায় 3 লাখ লোকক ভূমি পট্টা দিয়া হ'ব খিলঞ্জীয়া লোকে ভূমি পট্টা পাব সংবাদমেলত কথাখিনি সদৰি কৰিলে বিস্তৃতৰূপে সংবাদমেলত ইণ্ডিয়া এলায়েন্সক অপ্ৰাসংগিক আখ্যা দিলে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই কংগ্ৰেছত নীতি নাই আদৰ্শ নাই কেৱল মিয়া প্ৰীতিহে চলিছে বুলি কৰিলে মন্তব্য কৰবালৈ মানুহ গৈছে নেকি চাবলৈ কংগ্ৰেছ ৱাৰ ৰুম হৈছে বুলি কটাক্ষ সাংসদগৰাকীৰ আনহাতে ভূপেন বৰাৰ দেৱব্ৰত শইকীয়াকো কটাক্ষ কৰিছে পবিত্ৰ মাৰ্ঘেৰিটাই তেওঁলোকো যে বিজেপিলৈ নাহিব তাৰ কোনো মানে নাই দেৱব্ৰত শইকীয়াক মাকে কোৱাৰ কাৰণেহে আজিও কংগ্ৰেছ দলত আছে মাকে নোকোৱাহেঁতেন বিজেপিলৈ আহিলেহেঁতেন নেকি বুলি কটাক্ষ সাংসদগৰাকীৰ ৰাজ্যৰ 182খন মাদ্ৰাছাৰ শিক্ষকক প্ৰাদেশিকীকৰণৰ নামত চূড়ান্ত বঞ্চনা কৰাৰ অভিযোগ অসম মাদ্ৰাছা কনভাৰ্টেড স্কুল শিক্ষক সংস্থাৰ সংবাদমেল পাতি চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে শিক্ষক সংস্থাটোৱে গাড়ী ঘৰতে থকাৰ পিছতো টোলগেটৰ পৰা কটা হ'ল টকা ৰহা টোলগেটৰ পৰা পইচা কটা মেছেজ আহিল দৰঙৰ চিপাঝাৰৰ যুৱকলৈ মেছেজ পাই চিন্তিত যুৱকজনে চিপাঝাৰ থানাত দিলে এজাহাৰ কোনো দুষ্টচক্ৰৰ অসল অভিপ্ৰায়েৰে তেওঁৰ গাড়ীৰ নম্বৰ ব্যৱহাৰ কৰি থকাৰ গুৰুতৰ অভিযোগ ইটানগৰ আৰক্ষী যান বাহন শাখাৰ বিৰুদ্ধে গুৱাহাটীৰ ব্যৱসায়ীসকলৰ প্ৰতিবাদ সাব্যস্ত কৰিলে জোনাৰেঙী তিনিআলি ব্যৱসায়ী সন্থাই আৰক্ষীয়ে অবৈধভাৱে পাৰ্কিং মাচুল লৈ হাৰাশাস্তি কৰাৰ গুৰুতৰ অভিযোগ ব্যৱসায়ীসকলৰ কৰ সংগ্ৰহৰ বাবে যান বাহন আৰক্ষীৰ লগতে জি এম চিকো কৰিছে দোষাৰোপ মাকুমত নিৰ্মিত তিনিচুকীয়া চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত উপস্থিত হল মন্ত্ৰীগৰাকীয়ে নতুনকৈ নিৰ্মিত চিকিৎসা মহাবিদ্যালয়খনৰ চৌপাশ তথা কাৰিকৰী দিশসমূহ পৰিদৰ্শন কৰাৰ লগতে মহাবিদ্যালয় কৰ্তৃপক্ষৰ সৈতে মিলিত হল এক বৈঠকত আপক তীব্ৰ সমালোচনা নদুৱা সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ যিটো চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাৰ যিটো দলৰ কোনো গণভিত্তি নাই সেই দলৰ কথা ভাবি আমি সময় নষ্ট নকৰোঁ বুলি আপক কটাক্ষ কৰিছে বিধায়ক পদ্ম হাজৰিকাই প্ৰাৰ্থিত্ব পালেই নহ'ব গণভিত্তি থাকিব লাগিব বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে বানমুক্ত বালিপৰাৰ লক্ষ্যৰে বিধায়ক পদ্ম হাজৰিকাৰ ৰাজহুৱা সভা বালিপৰাৰ জৰাহৰ নৈৰ খনন কাৰ্য আৰম্ভ কৰাৰ লগতে সংগতি ৰাখি বালিপৰাৰ অমীয় ভৱন অনুষ্ঠিত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিলে বিধায়কগৰাকীয়ে বানপীড়িতৰ সৈতে মিলিত হয় বান সমস্যাৰ স্থায়ী সমাধানৰ বিষয়ে কৰে আলোচনা ভাৰতীয় জনতা পাৰ্টী এটা পাৰ্টী নহয় ই এক মিছন সেইবাবে কংগ্ৰেছৰ পৰা এজন এজনকৈ এটাই নেতাই যোগদান কৰি আছে বিজেপিৰে মন্তব্য কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে সচলত ধৰ্ণাস্থলী থদু অসম কোচ ৰাজবংশী ছাত্ৰ সন্থা চমুকৈ আক্ৰাচৰ উদ্যোগত এখনঘণ্টীয়া অনশন কাৰ্যসূচী পৃথক কমতাপুৰ ৰাজ্যৰ পুনৰ গঠন আৰু কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ দাবী ৰূপায়ণ কৰা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী মৰাণত ড্ৰাগছৰ সৈতে দুটাকৈ পেডলাৰক গ্ৰেপ্তাৰ কৰিছে ধৃত পেডলাৰ দুটা অংকুৰ গগৈ আৰু জিতু দাস এখন ৰিক্সাত গৈ থকা অৱস্থাতে দুয়োকৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মঙলবাৰে আইচলৰ ব্ৰিগেড খেলপথাৰত সংগীত পৰিৱেশন কৰিলে আন্তঃৰাষ্ট্ৰীয় বেণ্ড দ্য মিড নাইটে কেলিফৰ্ণিয়াৰ এই
বান্ধটোৱে 15 ফেব্ৰুৱাৰীৰ পৰা 24 ফেব্ৰুৱাৰীলৈকে ভাৰতৰ 4খন চহৰত অনুষ্ঠিত অনুষ্ঠান পৰিৱেশন কৰিব 18 ফেব্ৰুৱাৰী বেংগালুৰুত বেণ্ড মিডনাইটৰ শ্ব আছে বোকাজনৰ বৃহৎ পৰিমাণৰ কানিসহ 2 সৰবৰাহকাৰী কাটক কৰিছে এখন 16-চকীয়া ট্ৰাকৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ কানিখিনি মণিপুৰৰ পৰা হাৰিয়ানালৈ সৰবৰাহ কৰিছিল কানিখিনি 2 সৰবৰাহকাৰীক বোকাজন আৰক্ষীয়ে মাৰাথন জেৰা চলাইছে জাগিৰদাৰ নেলি প্ৰশাসনৰ উচ্চ অভিযান প্ৰশাসনৰ বুলডোজাৰ চলিল বাবুল পাটৰ নামৰ ব্যক্তিজনৰ ওপৰ ঘৰত নিৰ্মাণ কৰা ফাৰ্ম হাউচত তেওঁৰ বুলডোজাৰ চলিল তিৱা ছাইট পৰিষদৰ অতিথিশালা নিৰ্মাণ কৰা হ'ব বেদখলমুক্ত কৰা ভূমি বহু শিল্পী সংস্থা অসম ৰাজ্যিক অধিৱেশন আৰু বিহু ৰত্ন বঁটা ঘোষণা কৰা হৈছে জ্যেষ্ঠ বিহুৱা জয়ন্ত সোণোৱালক 2024 চনৰ বিহু ৰত্ন বঁটা প্ৰদান কৰিব আৰু এই বঁটাত আছে বিশেষভাৱে তৈয়াৰ কৰা ট্ৰফি মানপত্ৰ এটা জাপি চেলেং চাদৰ নগদ 20,000 টকা দবকা সংৰক্ষিত বনাঞ্চলৰ ভিতৰত বিলত বিহৰি মাছ নিধন কৰিছে অচিনাক্ত দুৰ্বৃত্তৰ বিলত মাছ উপঙি থকা মৃত অৱস্থাত উপঙি থকা প্ৰত্যক্ষ কৰিলে ৰাইজে বিলৰ পাৰত উদ্ধাৰ কীটনাশক দ্ৰব্যৰ বটল আৰু ঘটনাস্থলীৰ উপস্থিত বন বিভাগে আৰম্ভ কৰিছে তদন্ত মুছাইগড় মাটিয়াজুৰি স্থিত শিশু উন্নয়ন প্ৰকল্প কাৰ্যালয়ত অংগনবাড়ী কৰ্মী সহায়িকাৰ উত্তাল প্ৰতিবাদ কেইবাটাও দাবীৰে 13 ফেব্ৰুৱাৰীৰ পৰা অংগনবাড়ী কৰ্মীসকলে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী হৰিপুৰত বৃহৎ পৰিমাণৰ বাৰ্মি চুপাৰী হল জব্দ নাগা তালাচীৰ সময়ছোৱাতে এখন ট্ৰাকৰ পৰা জব্দ কৰিছে বাৰ্মি চুপাৰীখিনি ট্ৰাকখনৰ চালক হেণ্ডিমেনক আটক কৰি আৰক্ষীয়ে কৰিছে জেৰা লোকসভা নিৰ্বাচনক লৈ তৎপৰ বিজেপি লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো বিধানসভা সমষ্টিত আয়োজন কৰিছে বুথ পৰ্যায়ৰ সন্মিলন সাংসদ বিধায়কৰ অংশগ্ৰহণেৰে ধেমাজিতো চলিছে জোৰদাৰ প্ৰস্তুতি তৃণমূল পৰ্যায়ৰ কৰ্মীক লগত লৈ ব্যাপক কুচকাৱাজ আৰম্ভ কৰিছে দলটোৱে গুৱাহাটী প্ৰেছ ক্লাবত দিছপুৰৰ বিধায়ক অতুল বৰাৰ ফটো এলবাম মুকলি চাই লৈ এবাৰ মুখনি তোমাৰ শীৰ্ষক এলবামখনি সন্নিৱিষ্ট হৈছে বিধায়কগৰাকীৰ কৰ্মৰাজীৰ বিভিন্ন ফটো বিধায়কজনে নিজ হাতে উন্মোচন কৰিছে 304 পৃষ্ঠাৰ পুথি আকাৰৰ এখন এলবাম এলবাম মুকলি অনুষ্ঠানত অংশগ্ৰহণ কৰিও বিৰোধীক তীব্ৰ সমালোচনা কৰিলে বিধায়কগৰাকীয়ে আজি বিধানসভাৰ অধিৱেশনত নগলো কাৰণ বিৰোধী শূন্য অধিৱেশনলৈ গৈ লাভ নাই বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে মনোবিজ্ঞ শৰ্মাই কোৱাৰ পিছতো কৰোণা ভেকচিন নললে দিছপুৰৰ বিধায়ক অতুল বৰাই প্ৰতিষেধক নোলোৱাৰ বাবেহে প্ৰাণ বচাৰ দাবীও কৰিছে অতুল বৰাই নাৰী সবলীকৰণৰ বাবে কলিয়াবৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ভলাগুৰি সত্ৰ সমবায় সমিতিৰ ক্ষুদ্ৰ উদ্যোগ গঢ় দি গ্ৰাম্য মহিলাসকলৰ সবলীকৰণৰ পদক্ষেপ কলিয়াবৰ ভলাগুৰি সত্ৰ সমবায় সমিতিৰ লিমিটেডৰ নাবাৰ্ডৰ অধীনত সমগ্ৰ ৰাজ্যতে মহিলাক গুৰুত্ব প্ৰদানেৰে হাতে কামে আগবঢ়াইছে পদক্ষেপ মহানগৰীৰ জ্যোতিকুছি পেট্ৰল পাম্পত নিশা দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি এখন দুচকীয়া বাহনত ছুইফ্ট বাহনে খুন্দিওৱাৰ ফলতে উত্তপ্ত পৰিস্থিতি ছুইফ্ট বাহনখনত যুৱকৰ সৈতে আছিল এগৰাকী যুৱতী বাহনখনৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে সুৰাৰ বটল সুৰা সেৱন কৰি বাহন চলাই দুচকীয়া বাহনত খুন্দিওৱাৰ অভিযোগ উঠিছে পিছত উদালবাকৰা আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনে পুনৰ ৰাজপথত উন্মুক্ত গাঁতত দুৰ্ঘটনা ঘটিল তিনিচুকীয়াৰ জি এন বি পথৰ পৰা শিৱবাৰী পথত প্ৰৱেশ কৰাৰ সেই কালপাৰ নিৰ্মাণৰ বাবে খান্দি ৰখা বৃহৎ দ গাঁতত সোমালগৈ এখন বিলাসী বাহন কালপাৰ নিৰ্মাণৰ বাবে খন্দা গাঁতত সোমাইছিলগৈ বিলাসী বাহনখন আৰু গাঁত খান্দি উন্মুক্তভাৱে ৰাখিছিল প্ৰশাসনে SUV 500 বাহনখন দ গাঁতত সোমাই পৰাত আৱদ্ধ হৈ পৰে আৰোহীসকল পিছত ততাতৈয়াকৈ স্থানীয় ৰাইজে বাহনখনৰ আৰোহীসকলক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱাই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতে বেৰিকেড লগালে প্ৰশাসনে বৰপেটা ৰোডৰ দুৰ্গাবাৰী কালীবাৰী মন্দিৰ কমিটিৰ কাণ্ডৰ চকু কপালত তুলিছে ৰাইজৰ মন্দিৰটোৰ সৌন্দৰ্য বৃদ্ধিৰ বাবে এটা ময়ূৰ পক্ষীক মৃত্যুৰ পিছত পৌৰসভাৰ ডাষ্টবিনত দলিয়াই দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া বিগত প্ৰায় 15 বছৰে মন্দিৰলৈ অহা প্ৰতিজন ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু আছিলে ময়ূৰ চৰাইটো উল্লেখযোগ্য যে প্ৰায় 15 বছৰ পূৰ্বে বাপুপাৰাৰ একাংশ প্ৰকৃতিপ্ৰেমী যুৱকে দুৰ্গাবাৰী কালীবাৰী মন্দিৰৰ সৌন্দৰ্য বৃদ্ধিৰ বাবে মন্দিৰ কমিটি গতাই দিছিল ময়ূৰ চৰাইটো কিন্তু ময়ূৰ চৰাইটো মৃত্যুৰ পিছত ডাষ্টবিনত পেলাই দিয়াক লৈ অঞ্চলবাসীৰ মাজত তীব্ৰ ক্ষোভ দেখা গৈছে আগন্তুক লোকসভা নিৰ্বাচনত ভোটদানৰ সময়ত দলতকৈ প্ৰাৰ্থীৰ ওপৰতহে অধিক গুৰুত্ব দিব গহপুৰৰ 9খন বাগিচাৰ শ্ৰমিকসকলে আৰু গহপুৰৰ বাগিচা অঞ্চলসমূহত 170,023 গৰাকী লোক এইবাৰ সাজু হৈছে বিবেক ভোটৰ বাবে বাগিচাসমূহৰ উন্নয়নৰ গোটেই দিশ উন্নয়ন সাধিব পৰাকৈ প্ৰাৰ্থীকহে অগ্ৰাধিকাৰ দিবলৈ দাবী কৰিছে শ্ৰমিকসকলে সাংসদ হিচাপে সমষ্টিত যিমানখিনি কাম বা উন্নয়ন কৰিব লাগিছিল সিমানখিনি কাম কৰিব পৰা নাই বুলি অকপত স্বীকাৰোক্তি গুৱাহাটী সাংসদ কুইনুজাই আনহাতে দলে বা নেতৃত্ব বিচাৰিলে পুনৰ গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ হ'ব বুলি জনালে কুইনুজাই বিজেপিলৈ ঢাপলি মেলা কংগ্ৰেছীসকল প্ৰকৃত কংগ্ৰেছী নহয় বুলি মন্তব্য কৰিছে গুৱাহাটীৰ সাংসদ কুইনুজাই আগন্তুক লোকসভা নিৰ্বাচনত গুৱাহাটী সমষ্টিত কোনো কাৰণতে কংগ্ৰেছ প্ৰাৰ্থী জয় হ'ব নোৱাৰে বুলিও কৰিলে দাবী লংকাত অবৈধ ফাৰ্মাচীৰ বিৰুদ্ধে ঔষধ পৰিদৰ্শকৰ অভিযান চলিল অভিযানৰ অন্তত চিল কৰিছে অনুজ্ঞাপত্ৰবিহীন কেইবাখনো ফাৰ্মাচী সেই অভিযানৰ মাজতে কেইবাখনো ফাৰ্মাচীৰ স্বত্বাধিকাৰীয়ে পলায়ন কৰিলে দণ্ডাধীশৰ উপস্থিতিত চিল কৰি দিয়া হৈছে ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ দ্বিতীয় বৰ্ষপূৰ্তি ওচৰ চাপি অহাৰ লগে লগে ৰাছিয়া ইউক্ৰেইনৰ
আফদি ফোকা চহৰখন দখল কৰি আন এক নিচান উৰুৱাইছে। উল্লেখযোগ্য যে বিগত বৰ্ষৰ মে মাহত ইউক্ৰেইনৰ বাকমুট চহৰ দখলৰ পিছতে আফদি ফোকা চহৰত দখলৰ চেষ্টা চলিছিল ৰাছিয়াৰ ফালৰ পৰা, আৰু এয়া ৰাছিয়াৰ দ্বিতীয়টো বৃহৎ সামৰিক সফলতা। পরিকল্পিত সংরক্ষণ ব্যবস্থার অভাবত ক্রমে শুকাই গেছে কাজিরঙার বিল খাল জলাশয় সমূহ। উদ্যান কর্তৃপক্ষের মতে খাল বিল সমূহ শুকাই যাওয়ার কারণ মূলত মেটেকার প্রভাব, যদিও দীর্ঘদিন ধরে বরষুণের অভাবত শুকাবলে আরম্ভ করেছে জলাশয়। কিন্তু প্রায় দুবছর ধরে কাজিরঙা পূর্বতকৈ কম পরিমাণে বানর কবলত পড়া জলাশয় সমূহত রয়ে গেছে মেটেকাবর, যার বাবে জলাশয় সমূহত কমি আছে পানি ধারণের ক্ষমতা। এনে পরিস্থিতি কাজিরঙার কাছকে ধরে আন জলজ প্রাণী সমূহের উপর ইয়ার কুপ্রভাব পড়ারও আছে স্পষ্ট আশঙ্কা। অসম চাহ নিগমৰ অধীনত ৰজাবাৰী চাহ বাগিচাৰ চাহ শ্ৰমিকসকলে বিগত 8 মাহে লাভ কৰা নাই মজুৰি, ৰেচনসহ অন্যান্য সা সুবিধা। প্ৰাপ্য মজুৰিৰ দাবী ডাটছাৰ উদ্যোগত চাহ শ্ৰমিকসকলে অব্যাহত ৰাখিছে ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী। আন্তৰ্জাতিক মাতৃভাষা দিৱস ভাষিক আৰু সাংস্কৃতিক বৈচিত্ৰ তথা বহু ভাষাবাদৰ বিষয়ে সজাগতা সৃষ্টিৰ উদগনি যোগাবৰ বাবে প্ৰতিবছৰে 21 ফেব্ৰুৱাৰী দিনটোক আন্তৰ্জাতিক মাতৃভাষা দিৱস হিচাপে পালন কৰি অহা হৈছে। আন্তর্জাতিক মাতৃভাষা দিবস উপলক্ষে কলিয়াবৰৰ ভবেন্দ্রনাথ শইকীয়াৰ স্মৃতিত প্রতিষ্ঠিত কলিয়াবৰ মহকুমা পুথিভঁৰালে ললে পদক্ষেপ। পুথিভঁৰালটোত পাঠকৰ বাবে সকলো স্তৰৰ কাকত আলোচনী গ্ৰন্থ উপলব্ধ কৰোৱা হৈছে। বৃহস্পতিবাৰে ধেমাজিলৈ যাব মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মিশন বসুন্ধৰা 2.0 অধীনত খিলঞ্জীয়া লোক ভূমি পট্টা বিতৰণৰ কাৰ্যসূচীৰ শুভাৰম্ভণি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। ধেমাজি ঐতিহাসিক কছাৰী ময়দানত ব্যাপক প্ৰস্তুতি দেখা গৈছে। ধেমাজি আৰু জোনাই সমষ্টিৰ সৰ্বমুঠ 25,000 লোকে লাভ কৰিব ভূমি পট্টা। চিমেণ্ট চাপৰিৰ এছ পি বড়ো খেলপথাৰত বৃহস্পতিবাৰে বিয়লি 2 বজাত জোনাই সমষ্টিৰ লোকসকলক প্ৰদান কৰিব ভূমি পট্টা। বহৰামপুৰ শ্বহীদ ঠগিহুত ক্ৰীড়া প্ৰকল্প মুকলি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। ক্ৰীড়া প্ৰকল্পটোত থাকিব ক্ৰিকেট, লন টেনিছ, ইনডোৰ বেডমিণ্টন, বাস্কেটবল আদিৰ দৰে প্ৰশিক্ষণৰ সুবিধা। মুখ্যমন্ত্ৰীক আদৰিবলৈ সকলো প্ৰস্তুতি দেখা গৈছে স্থানীয় লোকৰ। গহপুৰ বৰিগাঁৱৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এটা পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত বাগৰি পৰিল ষোল্লচকীয়া চিমেণ্ট ভৰ্তি ট্ৰাক। দুৰ্ঘটনাত আহত হৈছে ট্ৰাকখনৰ চালক হেণ্টিমেন। গুৱাহাটীৰ পৰা চিলাপথৰ অভিমুখী আছিল বাহনখন। বাল্য বিবাহৰ বিৰুদ্ধে গোলগঞ্জ আৰক্ষীৰ অভিযান চলিছে। বিবাহস্থলীৰ পৰাই দৰা কইনা অভিভাৱকসহ আটক কৰিলে কাজী। গোলগঞ্জৰ বিষ্ণদৈৰ আইনুল হক নামৰ দুটা সন্তানৰ পিতৃলৈ এগৰাকী নাবালিকাক বিয়া দিয়াৰ চেষ্টা চলোৱা হৈছিল। বাল্য বিবাহ বিৰোধী অভিযানত আটক কৰা হৈছে দৰা আইনুল হক, আজি শাহাবুদ্দিন মীৰ, ৰফিক চৰকাৰ, নজৰুল শ্বেখ আৰু ধান উদ্দিন শ্বেখক নাবালিকাগৰাকীক উদ্ধাৰ কৰি গৌৰীপুৰ সখী নামৰ এনজিঅ'ক গতাই দিছে আৰক্ষীয়ে। ডুমডুমাৰ ফিলৌবাৰীৰ টিংখাং শীতলপুৰবাসীৰ ৰাইজৰ আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ সিদ্ধান্ত। নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক নেতা পালি নেতা তথা বিধায়কৰ প্ৰৱেশ নিষিদ্ধ কৰিছে গাঁওবাসীয়ে। জাতীয় গোটেই স্থানীয় প্ৰতিনিধিৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ ইয়াৰ ৰাইজৰ। বাটপথৰ দুৰৱস্থাই জলাকলা খুৱাইছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজক। কিন্তু ৰাইজৰ এনে দুৰৱস্থা দেখি কুম্ভকৰ্ণ নিদ্ৰাত আছে সাংসদ বিধায়ক পঞ্চায়ত প্ৰতিনিধি, যাৰ বাবে এইবাৰ লোকসভা নিৰ্বাচনত ভোট নিদিয়াৰ সিদ্ধান্ত লৈছে অঞ্চলটোৰ বাসিন্দাই। ধুবুৰী সমষ্টিত কংগ্ৰেছ পাৰ্টী কেন্দ্ৰিক বিতৰ্কৰ মাজতে ৰকিবুল হুছেইনৰ প্ৰতিক্ৰিয়া। ধুবুৰীত নহয় নগাঁৱৰ পৰাহে প্ৰাৰ্থিত্ব বিচাৰিব বুলি মন্তব্য কৰিছে হুছেইনে। AICCয়ে যে য'ত প্ৰাৰ্থিত্ব দিয়ে সেইটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মন্তব্য কৰিছে ৰকিবুল হুছেইনে। কামপুৰৰ নৱনিৰ্মিত উড়ণ সেতুত ঘটিল ডাঙৰ অঘটন। নিৰ্মীয়মান উড়ণ সেতুৰ পৰা পৰি এজন শ্ৰমিকৰ কৰো মৃত্যু ঘটে। কাম কৰিবলৈ ওপৰলৈ উঠাৰ সময়তে খহি পৰে শ্ৰমিকজন। ঠিকাদাৰৰ গাফিলতিৰ বাবে এনে ঘটনা সংঘটিত হৈ যোৱাৰ অভিযোগ। নিৰ্মাণ কাৰ্য চলি থকা উড়ণ সেতুখনৰ ওপৰৰ প্লেটত ৱেল্ডিং নকৰাৰ বাবে শ্ৰমিকজন এই ধৰণে খহি পৰাৰ অভিযোগ উঠিছে। মৃত শ্ৰমিকজনৰ ঘৰ পশ্চিমবংগৰ মালদাত। আৰক্ষী উপস্থিত হোৱাৰ পূৰ্বে মৃতদেহ এৰি তাত পলায়ন কৰিছিল আন শ্ৰমিকসকলে। শুভ্ৰ বৰফৰ আচ্ছাদনে ঢাকি ৰাখিছে গুলমাৰ্গ। চালে চকুৰোৱা দৃশ্য। গুলমাৰ্গৰ চৌপাশে পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে গুলমাৰ্গ। বাটপথ, গছ গছনি, ঘৰৰ ছাদ আৱৰি ৰাখিছে বৰফে। উল্লেখযোগ্য যে আজিৰ পৰা গুলমাৰ্গত আৰম্ভ হৈছে খেলো ইণ্ডিয়া শীতকালীন গেমছ। খেলো ইণ্ডিয়াৰ বাবে গুলমাৰ্গত বৃদ্ধি পাইছে দেশী বিদেশী পৰ্যটকৰ সংখ্যা। কাজিৰঙাৰ বাগৰি বনাঞ্চলত পুনৰ সোণালী বাঘে বিচৰণ কৰিছে। সোণালী বাঘৰ বিৰল দৃশ্য কেমেৰাত বন্দী কৰিলে আনাৰ হুছেইন নামৰ টুৰিষ্ট গাইডজনে। মহাৰাষ্ট্ৰৰ পৰ্যটকক উদ্যানখনৰ বাগৰি বনাঞ্চল দৰ্শন কৰোৱাৰ সময়তে সোণালী বাঘটো দৃশ্যমান হয়। বাগৰি বনাঞ্চলৰ ৰজাপুখুৰী এলেকাত পৰ্যটন পথ অতিক্ৰম কৰে বাঘটোৱে। কাজিৰঙাত বৰ্তমান সময়ত বাঘ পৰ্যটনে অন্য এক মাত্ৰা লাভ কৰিছে। কাজিৰঙাত পূৰ্বৰ তুলনাত বৰ্তমান সঘনে বাঘ দেখিছে পৰ্যটকে। সৌভাগ্য হৈছে পৰ্যটকৰ গড়ৰ লগতে বাঘ চোৱাৰ হাবিয়াসেৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰা পৰ্যটকক আপ্লুত কৰিছে দৃশ্যবোৰে। নিৰ্বাচনৰ পূৰ্বে শনি লাগিছে নেকি কংগ্ৰেছত? কংগ্ৰেছৰ পৰা নেতাকৰ্মীৰ দলত্যাগৰ ধুম অব্যাহত আছে। এইবাৰ দলত্যাগৰ সম্ভাৱনা কংগ্ৰেছৰ এগৰাকী সাংসদৰ বুলি চৰিছে চৰ্চা। বিজেপিৰ শীৰ্ষ মহলাৰে সঘন যোগাযোগ হৈছে। সাংসদগৰাকী কংগ্ৰেছৰ 3 সাংসদৰ ভিতৰত ক্ষুব্ধ 2 সাংসদেই।
প্ৰাৰ্থিত কেন্দ্ৰৰ সংঘাতক লৈ বৰ্তমান ক্ষুব্ধ হৈ আছে প্ৰদীপ বৰদলৈ আৰু আব্দুল খালে গিয়াৰে এজনে মাৰ্চত অসমলৈ প্ৰধানমন্ত্ৰী অহাৰ পূৰ্বে বিজেপি যোগদান কৰাৰ আছে পূৰ্ণ সম্ভাৱনা ইতিমধ্যে নগাঁও নিৰ্বাচনী তৎপৰতা আৰম্ভ কৰিছে সাংসদ গৌৰৱ গগৈয়ে গুৱাহাটীৰ ইছলামপুৰৰ এটা প্লাষ্টিকৰ কাৰখানা নিশা ভয়ংকৰ জুই লাগিছিল বুধবাৰে দীৰ্ঘদিন ধৰি কাৰখানাটোত যুগ্ন নামৰ এটা ব্যৱসায়ীয়ে প্লাষ্টিকৰ বহু সামগ্ৰী ৰাখি তাত কৰি গৈছিল ব্যৱসায় পূৰ্বে কেইবাবাৰো কাৰখানাটোৰ ওপৰত আজি সূত্ৰপাত ঘটাৰ অভিযোগ স্থানীয় ৰাইজৰ প্ৰবঞ্চনাৰ গোচৰত অভিনন্দন থিয়েটাৰৰ প্ৰযোজক জ্যোতিপদ তালুকদাৰক গ্ৰেপ্তাৰ কৰা হ'ল বহু লোকৰ পৰা ধন আত্মসাত কৰাৰ অভিযোগত জ্যোতিপদ তালুকদাৰক গ্ৰেপ্তাৰ কৰিলে চি আৰ পি এফ জোৱানক মাটি বিক্ৰীৰ নামত প্ৰবঞ্চনা কৰাৰ অভিযোগ বহু আহ্বায়ক কমিটিকো প্ৰবঞ্চনা কৰাৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে কংগ্ৰেছ ক্ৰমান্বয়ে হৈ গৈছে কংগ্ৰেছৰ সকলো শেষ হোৱাৰ দিশে আমাৰ দিনৰ কংগ্ৰেছ এতিয়া নাই বুলি কটাক্ষ কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই অসমতো ক'তো যুদ্ধ নহয় কিন্তু কংগ্ৰেছে কিয় ৱাৰ ৰুম স্থাপন কৰিছে বুলিও কৰিলে ভূপেন বৰাক তীব্ৰ সমালোচনা বিৰোধীৰ আসনত বহাৰ মন নাই কমলাক্ষ দেৱপুৰকাষ্টৰ বিৰোধিতাৰ নামত বিৰোধিতা কৰি কি লাভ বুলি কলে মুখ্যমন্ত্ৰীৰ লগত মই আছো বুলিও মন্তব্য কমলাক্ষ দেৱপুৰকাষ্টৰ ৰাজ্যত হুটখোৰৰ বিৰুদ্ধে অব্যাহত আছে আৰক্ষীৰ অভিযান ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা বৰ্তমানলৈকে 122 জন হুটখোৰক আটক কৰিছে নিশা মাজুলী কৰিমগঞ্জত আৰক্ষীৰ জালত পৰিল 5 জনৰো অধিক হুটখোৰ সাধাৰণ লোকৰ কষ্টোপাৰ্জিত ধন সুদৰ নামত লুটি পুটি খোৱা হুটখোৰক পুনৰ সকিয়নি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সাধাৰণ লোকৰ তেজ চুহি খোৱা হুটখোৰৰ বিৰুদ্ধে কঠোৰ হৈছে ৰাজ্য চৰকাৰ ৰাজ্যজুৰি চলা হুটখোৰ বিৰোধী অভিযানৰ পিছতে মুখ্যমন্ত্ৰীয়ে কৰিলে পোষ্ট তেলেংগানাৰ বিজয় সংকল্প যাত্ৰাত পুনৰ ৰাহুল গান্ধীক তোলা ধুনা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ভাৰত ভ্ৰমণ কৰিলে ৰাহুল গান্ধী নিৰ্বাচনত হাৰে বুলিও কৰিলে তীব্ৰ কটাক্ষ ভাৰত জোৰো ন্যায় যাত্ৰা শেষ হোৱাৰ পিছত সমগ্ৰ দেশৰ পৰা কংগ্ৰেছ নিচিহ্ন হৈ যাব বুলি ভৱিষ্যৎবাণী কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বিশ্বনাথ চাৰিআলিত এখন অল্ট' বাহনৰ পৰা 21 কেজি গাঞ্জাসহ আটক কৰিছে দুটাকৈ সৰবৰাহকাৰীক অৰুণাচলৰ বমদিলাৰ পৰা সৰবৰাহ কৰিছিল গাঞ্জাখিনি ধৃত সৰবৰাহকাৰী দুটা নাকাৰ্জুন আৰু চৰকাই লুলুজু ধৃতকেইটা দুই সৰবৰাহকাৰীক আৰক্ষীয়ে কৰি আছে জেৰা খেত্ৰীৰ ধূপগুৰিত ভয়ংকৰ পথ দুৰ্ঘটনাত পতিত এখন পালচাৰ বাইক দুৰ্ঘটনাত হিতাতে নিহত হৈছে এজন যুৱক গুৰুতৰভাৱে আহত হৈছে আন দুজনকৈ যুৱক দুয়োকে ততাতৈয়াকৈ হাস্পতালত ভৰ্তি কৰোৱা হয় কাৰ্বি আংলঙৰ খেৰনিৰ পি জি আৰ ভূমিত শীঘ্ৰে চলিব উচ্ছেদ অভিযান পি জি আৰ ভূমিত সকলো জাতি জনগোষ্ঠীৰ লোককে চলোৱা হ'ব উচ্ছেদ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰিয়ে চলিব উচ্ছেদ অভিযান দুয়োখন পাৰ্বত্য জিলাৰ সকলো ৰাজনৈতিক দল ছাত্ৰ সংগঠন সামাজিক সংগঠনৰ সৈতে বৈঠকৰ অন্তত এই ভূমিত উচ্ছেদৰ সিদ্ধান্ত লোৱা হৈছে বৰ্তমান স্বাভাৱিক অৱস্থালৈ ঘূৰি অহা নাই এতিয়াও কাৰ্বি আংলঙৰ গোটেই খেৰনিৰ পৰিৱেশ 37 সংখ্যক মিজোৰাম দিৱসৰ কাৰ্যসূচী উদযাপন বানাপা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় 37 সংখ্যক মিজোৰাম দিৱসৰ কাৰ্যসূচী অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যপাল ড০ হৰিবাবু কামম্পতি আৰু মুখ্যমন্ত্ৰী লালদুহোমা ইয়াৰ সৈতে বিদায় লম নমস্কাৰ